সকলৰ ছাত্র ছাত্রীসকল আজি মই সপ্তম শ্রেণী আমাৰ যিটো আগৰ পাঠত আলোচনা কৰিছিলোঁ জনমভূমি কবিতাটিৰ বাকি অংশখিনি বা বাকি চোৱা মই আজি আলোচনা কৰিবলৈ ওলাইছোঁ। গতিকে প্ৰথম খণ্ডতে আমি আলোচনা কৰিছিলোঁ যে কবি জন্মভূমি কিমান ভাল পাইছিল আনকি তেওঁ মৃত্যুৰ পিছতো এই জন্মভূমিতে তেওঁ মৃত্যুবৰণ কৰিব খোজে আৰু মৃত্যুৰ পিছত তেওঁ চৰাই চিৰিকটি হৈ হ'লেও এই জন্মভূমিখনকে যেন তেওঁ সদায় চাই থাকিব পাৰে সেইটো তেওঁ কামনা কৰিছিল। ইয়াৰ পিছৰ মানে ষ্টেঞ্জা যিটো আমাৰ কবিতা হেৰি আছে সেইখিনি আমি এতিয়া আলোচনা কৰিম বাকী অংশখিনি। আকাশৰ তৰা হৈ ৰ লাগি চাই ৰং সেউজীয়া শুৱনি জেউতি, আকাশৰ তৰা হৈ ৰ লাগি চাই ৰং সেউজীয়া শুৱনি জেউতি, যে মই আকাশত তৰা হৈ ৰম। আমাৰ জনবিশ্বাস আছে যে আমি সৰু ল'ৰা ছোৱালীবিলাকক কওঁ যে আমাৰ মৃত্যুৰ পিছত আমি আকাশৰ তৰা হৈ ৰম, আমি স্বৰ্গত যায় মানুহে মৃত্যুৰ পিছত আৰু আকাশৰ তৰা হৈ ৰৈ লয় যে তৰা হৈ মই থাকিম আৰু তোমাক মই চাই থাকিম। সেউজীয়া শুৱনি জেউতি, এই পৃথিৱীখন কিমান সেউজীয়া, পৃথিৱীখন কিমান সুন্দৰ, মোৰ জন্মভূমিৰ যি সৌন্দৰ্য এই সৌন্দৰ্য মই তৰা হৈও মই জন্মভূমিক সদায় চাই থাকিম। জোনাকত মিল হৈ বিমান পথত তৈ উৰে ৰাতি কৰি মাৰতি, মই জোনাকত মিলি যাম, মই জোনাকত মিলি যাম বিমান পথত তৈ, যিটো পথেৰে বিমান যায় সেই বিমান পথত তৈ মই উৰে ৰাতি কৰি মাৰতি, মই ভগৱানক প্ৰাৰ্থনা কৰিম যাতে মোৰ মাতৃভূমিক ভালে ৰাখে, মোৰ মাতৃভূমিৰ যাতে কোনো বিপদ বিঘিনি নোহোৱাকৈ সকলোৱে থাকিব পাৰে, তাতে সকলোখিনি আনন্দত থাকিব পাৰে বিপদ বিঘিনি নোহোৱাকৈ, মই সদায় ভগৱানক প্ৰাৰ্থনা কৰিম যাতে মই জন্মভূমিৰ মই তদাৰক কৰিব পাৰোঁ, জন্মভূমিখনক মই চোৱা চিতা কৰিব পাৰোঁ, মোৰ মৃত্যু হ'লেও যাতে মোৰ জন্মভূমিক মই সদায় এটা জন্মভূমিৰ প্ৰতি দায়িত্ব পালন কৰিব পাৰোঁ, এনেকুৱা এটা তেওঁৰ কবিৰ মনৰ ভাৱ প্ৰকাশ কৰিছে। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলি ৰম মানসী বিলত, যে মই হিমালয় পৰ্বতৰ শুকুলা টিঙত, হিমালয় পৰ্বত জানাই আটাইতকৈ ওখ পৰ্বত, তে সেই পৰ্বতৰ শুকুলা টিঙত, টিং মানে আমাৰ যিবিলাক শৃংগ, টিং বুলি কয় শৃংগ, সেই শুকুলা টিঙত, শুকুলা মানে হৈছে বগা বৰফেৰে আবৃত হৈ থাকে, ফুলি ৰম মানসী বিলত, মই মানসী বিল মানে হৈছে যিটো আমাৰ মনতে কামনা কৰা, মনৰ সজাই থোৱা এখন বিল, সেইটোৱে হৈছে মানসী বিল। বিল এখন এটা বিল হৈছে এটা আমাৰ প্ৰকৃতিৰ এটা অৱয়ব, বাহ্যিক অৱয়ব, কিন্তু মানসী বিল হৈছে মনৰ মাজত থকা যিখন বিল, মনৰ মাজত থকা এখন বিলৰ কথা কবিয়ে ক'বলৈ গৈছে যে ফুলি ৰম মানসী বিলত, মানসী মানে আমাৰ অন্তৰ জগতত থকা, মানসিক জগতত থকা এখন বিলৰ কথা কবিয়ে ক'বলৈ বিচাৰিছে। মলয়াৰ চোৱৰত পাৰিজাত ট্ৰেনুহানি ধুলাম তোমাৰ চৰণত, যে মলয়াৰ চোৱৰত মানে যেতিয়া বতাহ বলিব, বতাহটোকে মই কি কৈছে চোৱৰ বুলি কৈছে, তোমালোকে জানা যে জীৱ জন্তুৰ এই নোমেৰে কি কৰা হয় চোৱৰ প্ৰস্তুত কৰা হয়, সেই চোৱৰেদি কি কৰে আমাৰ যেতিয়া বিশেষ অনুষ্ঠান হয়, কিছুমান শুভ অনুষ্ঠান হয় তোমালোকে দেখিবলৈ পাবা, বিয়া সবাহত আদৰি অনাৰ কাৰণে মানে সন্মান দিয়াৰ কাৰণে চোৱৰেৰে আদৰি লৈ আহে, ঘৰৰ ভিতৰলৈ লৈ আহে, সেইটো হৈছে চোৱৰ, তোমালোকে জানিবাই ঘৰত কিছুমানৰ থাকেই। মলয়াৰ চোৱৰত, মলয়া মানে হৈছে বতাহ, মলয়াৰ চোৱৰত কি কৰিম পাৰিজাত ট্ৰেনুহানি ধুলাম তোমাৰ চৰণত, মই মলয়া হৈ, মলয়াখিনিকে কৈছে যে মই তাতে ফুলৰ যিবিলাক ৰেণু আছে, ফুলৰ যিবিলাক ফুলৰ ৰেণু বুজি পাবাই তোমালোকে, ফুলৰ যিবিলাক আমাৰ সৰু সৰু উৰি যায় বতাহ দিলে ফুলৰ এই ৰেণুবিলাক উৰি উৰি যায়, ফুল ফুলাৰ আগৰ যিটো পৰ্যায় সেইটো কৈছে যে বতাহে সেইবিলাক উৰুৱাই লৈ যায়, যে মই চোৱৰৰ নিচিনাকৈ তোমাৰ ভৰি ধুৱাই আনিম, মই ফুলেৰে তোমাৰ চোৱৰেৰে ভৰিখন মই চোৱৰি আনিম, মানে পৰি লৈ আহিম, ধুলাম তোমাৰ চৰণত, তোমাৰ মানে ভৰিখন মই যেন এই চোৱৰেৰে মানে ভৰিখন ধুই লৈ আহিম, মানে লগাই আনিম চোৱৰেৰে। নদী হৈ পখালিম দুখনি চৰণ নিতে মাটি হৈ মিলিম বুকুত, নদী হৈ পখালিম দুখনি চৰণ নিতে, যেতিয়া মই নদী হ'ম, নদীৰ ৰূপ ল'ম,
আৰু তেতিয়া মই কি কৰিম, তোমাৰ ভৰি মানে মাতৃভূমিৰ চৰণ বুলি কৈছে প্ৰকৃতিক, কৈছে নদী হৈ মই কি কৰিম, তোমাৰ মাতৃভূমিৰ মই চৰণ ধুবলৈ মোৰ মন যায়। মাটি হৈ মিলিম বুকুত, মই যেতিয়া মাটি হ'ম মোৰ বুকুৰ ওপৰতে তোমালোকে গচকি থাকিবা, মই কোনো কষ্ট নাপাওঁ, মই প্ৰকৃতিৰ মাজত মিলি যাম, প্ৰকৃতিৰ মাজত মিলি মই তথাপিও জন্মভূমিক মই এৰি নাযাওঁ, মই মাটি হৈ থাকিম, মই চৰাই চিৰিকটি হৈ থাকিম, মই তোমালোকৰ হৈ সদায় বিভিন্ন ৰূপত বিভিন্ন ধৰণে প্ৰকৃতিক মানে মোৰ জন্মভূমিক মই চাই থাকিম। পুনোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম হেতা পৰা দুখনি ওঠত, তোমাৰ ওঠত যদি হাঁহি নাথাকে, তোমাৰ উদুখন যদি হেতা হৈ থাকে, তেতিয়া ৰঙা হৈ নাথাকে। ৰঙা হৈ থকাৰ অৰ্থ যে তুমি সতেজ, তুমি আনন্দিত, তুমি সুখী, কিন্তু তোমাৰ যদি সেই সতেজতা নাথাকে তেতিয়াহ'লে মই কি কৰিম, সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম বিৰিঙাম, তে সোণোৱালী মেঘ ৰংচুৱা মেঘ হৈ তেতিয়া কি কৰিম, তোমাৰ সেই মানে ৰশ্মি তোমাৰ ওঠত পেলাই তোমাৰ উত্তুক মই ৰঙা কৰি পেলাম। অৰ্থাৎ যে জন্মভূমি যদি কেতিয়াবা দুখত থাকে, জন্মভূমিখন যদি কেতিয়াবা কষ্ট পায়, তেতিয়াহ'লে মই কি কৰিম, মেঘ হৈ তেওঁক সেই ৰঙচুৱা আভাস দিম, জন্মভূমিখন যাতে আকৌ সুন্দৰ হৈ উঠে, ধুনীয়া হৈ উঠে, ৰঙীন হৈ পৰে, এইটোৱে কবিৰ কামনা। গতিকে মই তোমাৰ হেতা পৰা উদ্দুখনিক উজ্জ্বল কৰি পেলাম, সেই ৰঙচুৱা মেঘেৰে তোমাৰ মুখখন মই ৰঙচুৱা কৰি পেলাম। অৰ্থাৎ মই জন্মভূমিখনক সদায় মানে পোহৰাই ৰাখিম, জন্মভূমিখন সদায় ৰঙীন কৰি ৰাখিম, জন্মভূমিখনক মই সদায় চোৱা চিতা কৰিম, এইটো আছিল কবিৰ ভাৱ, তেওঁৰ কবিৰ কামনা। গতিকে কবিৰ অন্তৰৰ থকা যিখিনি আৱেগ জন্মভূমিৰ প্ৰতি, জন্মভূমিৰ প্ৰতি থকা তেওঁৰ যিখিনি মৰম, যিখিনি স্নেহ, যিখিনি দায়িত্ব, সেই গোটেইখিনি আৱেগৰ যোগেদি তেওঁ প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে যে তেওঁ জন্ম হওক মৃত্যুৰ পিছতো এই জন্মভূমিক তেওঁ কেতিয়াও পাহৰিব নোৱাৰে, তেওঁ যেনেকেই নহওক জন্মভূমিক সদায় যেন চাই থাকিবৰ মন। কবিৰ এটা স্বতঃস্ফূৰ্ত আৱেগ, জন্মভূমিৰ প্ৰতি থকা এটা স্বতঃস্ফূৰ্ত আৱেগ এই কবিতাটিৰ মাজেদি অতি সুন্দৰকৈ প্ৰকাশ পাইছে। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় কবি নলিনী বালাদেৱীৰ এই জন্মভূমি কবিতাতে সাৰমৰ্ম বুজিবলৈ পাৰিছা। গতিকে আমাৰ প্ৰত্যেকৰে জন্মভূমিৰ প্ৰতি বিশেষ আকৰ্ষণ আছে, স্বদেশতে থাকক বা বিদেশতে থাকক, আমাৰ জন্মভূমিৰ প্ৰতি প্ৰত্যেকৰেই আকৰ্ষণ আছে, প্ৰত্যেকেই আমি ভাল পাওঁ। গতিকে তোমালোকেও তোমালোকৰ নিজৰ জন্মভূমিৰ প্ৰতি, নিজৰ জন্মদাতৃ মাতৃৰ প্ৰতি কেতিয়াও অৱহেলা নকৰিবা, সদায় তেওঁলোকক শ্ৰদ্ধাৰে চাবা, নিজৰ জন্মভূমিৰ প্ৰতি সদায় কৰ্তব্য কৰিবলৈ, সমাজখনৰ প্ৰতি কিবা ভাল কাম কৰিবলৈ সদায় তোমালোকেও যত্নপৰ হ'বা। গতিকে আশা ৰাখিছোঁ তোমালোকে এই জন্মভূমি কবিতাটি বুজিব পাৰিছা, কবিৰ মনৰ ভাৱ, কবিৰ যিখিনি আৱেগ জন্মভূমিৰ প্ৰতি, সেই আৱেগখিনি তোমালোকে নিশ্চয় উপলব্ধি কৰিবলৈ পাৰিছা। গতিকে আজিলৈ আমি ইমানতে এৰিছোঁ, ধন্যবাদ।